নমস্কাৰ বন্ধুসকল এই মত আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ' বন্ধুসকল ৰাজ্যত চলিত নিয়োগ প্ৰক্ৰিয়াৰ পিছতে বাইছ হাজাৰ নতুন শিক্ষকক নিয়োগ দিয়া হ'ব আৰু সৃষ্টি হ'ব পাৰে প্ৰাক প্ৰাথমিক শ্ৰেণী আৰু প্ৰাক প্ৰাথমিক শ্ৰেণীৰ সৃষ্টি হোৱাৰ পিছতে ইউনিক আই ডি থকাসকলে পাব এই ক্ষেত্ৰত অগ্ৰাধিকাৰ আৰু নিয়োগ পাবলৈ কি কি যোগ্যতা লাগিব পাৰে তে লাগিব নেকি সবিশেষ তথ্য আপোনালোকক এই ভিডিঅ'টো জনাম বন্ধুসকল প্ৰথমতে আপোনালোকক জনাই ৰাখোঁ শিক্ষামন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছিলে যে নতুন শিক্ষা নতুন নিয়োগ যিখিনি আছে সেই নিয়োগখিনি সমাপ্ত হোৱাৰ পিছতে নতুনকৈ বাছে যে নতুন শিক্ষকক নিযুক্তি দিয়া হ'ব আৰু ইয়াতে সৃষ্টি হ'ব পাৰে প্ৰাক প্ৰাক প্ৰাথমিক শ্ৰেণীৰ ক্লাছ বন্ধুসকল নতুন শিক্ষানীতি প্ৰৱৰ্তন হোৱাৰ পিছতেই প্ৰাক প্ৰাথমিক শ্ৰেণীৰ সৃষ্টি হ'ব পাৰে আৰু যেতিয়াই প্ৰাক প্ৰাথমিক শ্ৰেণীৰ সৃষ্টি হ'ব তেতিয়া যিসকলে এছ এছত কাম কৰিছিলে আৰু ইউনিক আই ডি প্ৰাপ্ত এই ইউনিক আই ডি থকা কেণ্ডিডেটসকলে এই ক্ষেত্ৰত নিয়োগৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ পাব পাৰে অৰ্থাৎ প্ৰাক প্ৰাথমিক শ্ৰেণীত নিয়োগৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ লাভ কৰিব পাৰে কাৰণ তেতিয়াৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াই এই সংক্ৰান্তত সংযোগী শিক্ষাকৰ্মী সংস্থাক আশ্বাস প্ৰদান কৰিছিলে যেতিয়া ৰাজ্যত নতুনকৈ প্ৰাক প্ৰাথমিক শ্ৰেণীৰ পথ সৃষ্টি হ'ব তেতিয়া এই কেণ্ডিডেটসকলক নিয়োগ ক্ষেত্ৰত অগ্ৰাধিকাৰ প্ৰদান কৰা হ'ব তো বন্ধুসকল ইতিমধ্যে ইউনিক আইডি থকা প্ৰত্যেকজন কেণ্ডিডেটে প্ৰত্যেক কম্পনেণ্টৰ কেণ্ডিডেটে বিশেষ টেটত অৱতীৰ্ণ হৈছিল যদিও বিশেষ ভাল ফলাফল দেখুৱাব নোৱাৰিলেও অধিকাংশ কেণ্ডিডেট ফেইল কৰিলে যাৰ ফলত সেই কেণ্ডিডেটসকলে পুনৰ বিশেষ টেট অনুষ্ঠিত কৰাৰ দাবী উখাপন কৰিছে কিন্তু বহু কেণ্ডিডেটে বিশেষ টেটত অৱতীৰ্ণ হ'বলৈ সাহস প্ৰকাশ নকৰে কিয়নো যদিও এইবাৰ কুৱেশ্যনৰ বিসংগতি হয় আৰু তেখেতসকলৰ যি মানসিক স্থিতি সেই স্থিতিলৈ তেখেতসকল পৰীক্ষাৰ কাৰণে সম্পূৰ্ণৰূপে সাজু নহয় বুলিও বহুতেই কমেণ্ট কৰে তো যাৰ কাৰণে এই কেণ্ডিডেটসকলে এতিয়া ঐক্যবদ্ধভাৱে বিভিন্ন সংগঠনৰ জৰিয়তে ঐক্যবদ্ধভাৱে ইউনিকা দি থকা এই কেণ্ডিডেটসকলক শিক্ষামন্ত্ৰী ডাঙৰীয়াই তেতিয়াৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াই কোৱাৰ দৰে আশ্বাস দিয়াৰ দৰে এই কেণ্ডিডেটসকলক পি পি ক্লাছ যদি সৃষ্টি হয় অসমত তেতিয়া এই কেণ্ডিডেটসকলক অগ্ৰাধিকাৰৰ ভিত্তিত নিয়োগ দিবলৈ দাবী জনাই আহিছে আৰু এই নিয়োগ প্ৰক্ৰিয়াত সুযোগ পাবলৈ হ'লে কেণ্ডিডেটসকলে বিশেষকৈ টেটৰ প্ৰয়োজন নহ'ব প্ৰাক প্ৰাথমিক শ্ৰেণীত বিশেষকৈ টেটৰ প্ৰয়োজন নহয় আৰু টেট নাথাকিলেও এই প্ৰক্ৰিয়াত এই পদসমূহৰ বাবে এই কেণ্ডিডেটসকলক অগ্ৰাধিকাৰ দিব পাৰে যিহেতু এই কেণ্ডিডেটসকল যথেষ্ট অভিজ্ঞতাপূৰ্ণ আৰু যথেষ্ট সময় তেখেতসকলে কষ্টৰ মাধ্যমেৰে নেবাৰ এণ্ডল বা ড্ৰপ আউট ল'ৰা ছোৱালীসকলক সিহঁতে মেনি ষ্ট্ৰিমিং কৰি আহিছিলে গতিকে তেখেতসকল যথেষ্ট অভিজ্ঞ অভিজ্ঞ ব্যক্তি গতিকে তেখেতসকলক যদি যোগ্যতাৰ ভিত্তিত নিয়োগ দিয়া হয় তেতিয়াহ'লে টেটৰ বিশেষ প্ৰয়োজন নহ'ব আৰু এই প্ৰাক প্ৰাথমিক শ্ৰেণীত পদৰ বাবে বিশেষকৈ টেটৰ প্ৰয়োজন নহয় বুলি জানিব পৰা গৈছে যেনেকুৱা বাবে প্ৰয়োজন নহয় ইয়াৰ তলৰ শ্ৰেণীসমূহৰ পাঠদানৰ বাবে অৰ্থাৎ অংগনবাদী অংগনবাদী শিক্ষক শিক্ষয়িত্ৰী নিয়োগৰ ক্ষেত্ৰত কৰ্মী নিয়োগৰ ক্ষেত্ৰত যেনেকুৱা বাবে টেটৰ বিশেষ প্ৰয়োজন নহয় তেনেকুৱাভাৱে এই প্ৰাক প্ৰাথমিক শ্ৰেণীৰ শিক্ষকৰ বাবে টেটৰ প্ৰয়োজন নহ'ব গতিকে ইউনিকেদি থকা কেণ্ডিডেটসকলক যদি অগ্ৰাধিকাৰৰ বৃত্তিত নিয়োগ দিয়া হয় তেতিয়াহ'লে এই কেণ্ডিডেটসকলে নিয়োগ পাব কিন্তু বন্ধুসকল ইয়াতে নতুন শিক্ষানীতিৰ প্ৰভাৱ পৰাৰ যথেষ্ট সম্ভাৱনা আছে আৰু এই নিয়োগ প্ৰক্ৰিয়া সম্পূৰ্ণ এন চি টিৰ নজমতে হ'ব পাৰে বা ষ্টেট গভৰ্ণমেণ্টে কি নীতিৰ মাধ্যমেৰে এই নিয়োগ প্ৰক্ৰিয়াত প্ৰাক প্ৰাথমিক শ্ৰেণীৰ পদৰ বাবে নিয়োগ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব ইয়াৰ বাবে আমি এই পদ সৃষ্টি হোৱালৈ আৰু ইয়াৰ বিতং তথ্য ৰাজহুৱা লৈ আমি অপেক্ষা কৰিব লাগিব তথাপিতো বন্ধুসকলক বন্ধুসকল আপোনালোকক এটা আশ্বাস প্ৰদান কৰা হৈছে যে ইউনিক আই ডি থকা বা আই এছ এছত কাম কৰাই কৰ্মীসকলক পি পি ক্লাছ যদি সৃষ্টি হয় তেতিয়া অগ্ৰাধিকাৰ প্ৰদান কৰা হ'ব বন্ধুসকল ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কি মতামত অৱশ্যে কমেণ্ট কৰি জনাব আজিলৈ দিছোঁ ধন্যবাদ